নমস্কাৰ, মই প্ৰশান্ত কুমাৰ শইকীয়া পাৰিজাত নাৰ্চাৰী যোৰহাটলৈ হৈ পেলাই আজি বিশেষ এটা ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। আজি বিষয়টো বিশেষ আন একো নহয় যে ছেকুলেণ্ট বা কেকটাছৰ যিটো ছইল প্ৰিপেৰেশ্যন, আমাকনো কেনেকুৱা ছেকুলেণ্টৰ কেকটাছৰ মাটি লাগে সেইটো এটা খুব দৰকাৰী কথা। কাৰণ ছেকুলেণ্টৰ মাটি আন পুলিৰ নিচিনা নহয়। আপোনালোকে জানে যে এই দুইটা উদ্ভিদ আপোনাৰ কম পানী হোৱা জেগাত যিহেতু সি গজে বা হয়, সেইকাৰণে ইয়াত কিছুমান গুণৰ দৰকাৰ মাটিত। সেইকাৰণে মই ভিডিঅ'টো প্ৰস্তুত কৰিবলৈ ওলালোঁ। কাৰণ এইটো সাধাৰণতে দেখা যায় যে বহুত এইটো কমপ্লেইন দিয়ে যে আমাৰ ছেকুলেণ্টখিনি খুব সহজে মৰি যায়, কিয় কাৰণেনো ঘটনাটো হয়। আৰু স্বাভাৱিকতে সেইটো আমিও নকওঁ যে আমাৰ কেতিয়াও মৰা নাই বুলি, তথাপিতো আমি দেখিছোঁ যে ইয়াৰ বিষয়ে কিছু যদি আমি যত্ন লওঁ নহ'লে ইয়াৰ পৰা আমি ভাল সুফল পাব পাৰোঁ। তেতিয়াহ'লে আহক আমি ভিডিঅ'টো লৈ আগবাঢ়োঁ। প্ৰথমে আমি যিটো ইনগ্ৰিডিয়েণ্টছ আমাৰ ইয়াৰ কাৰণে দৰকাৰ হ'ব সেইটো হৈছে চেণ্ডি ছইল, মানে বালিচহীয়া মাটি যাক আমি কওঁ। নৈৰ বালিটো জৰুৰী, খালি ইয়াত এটা কথা খুব দৰকাৰ, যদি ইয়াত মাটিৰ পৰচন থাকে তেনেহ'লে কিন্তু অসুবিধা হ'ব পাৰে। কাৰণ মাটিটোৱে পানীটো যিহেতু ৰিটেইন কৰি থ'ব বা ধৰি থ'ব তেতিয়া অসুবিধা হ'ব পাৰে। সেইকাৰণে আমি বহুতে কি কৰে, পানীটো মাটিটো আপোনাৰ চালি লোৱা দেখা যায়। চালি লোৱা কি হয়, তাৰ যদি গুৰি যিখিনি কণা সেই গুৰি কণাখিনি আমাৰ আঁতৰাই দিয়া যায়। কাৰণটো কি, কাৰণ সি কেতিয়াবা পানী পৰোতে পৰোতে হওঁতে হওঁতে শেষত গৈ পেলাই সি সোপা মাৰি ধৰি পেলাই তলৰ শিপাখিনিত এয়াৰ নোপোৱা কৰি দিব পাৰে। সেইকাৰণে বালি যিটো আমি লওঁ সেইটো অকণমান ফৰফৰীয়া হোৱাটো দৰকাৰ। মই এইখিনি বালি কানাইঘাটৰ বালি লৈছোঁ, আৰু জৰুৰী নাই যে কানাইঘাটৰ বালিয়ে হ'ব লাগিব, আপুনি বেলেগ বালি হ'লেও হ'ব। খালি এটা কথা মতে ৰিভাৰ চেণ্ড ইজ এচেঞ্চিয়েল, এইটো কথা আপুনি মনত ৰাখিব, আৰু যাতে তাত গুৰি পাৰ্টিকুল অলপ কম থাকে। গতিকে বালিখিনি যদি চালি লোৱা যায় তেতিয়াহ'লে সুফল পোৱা যায়। আৰু বালিয়ে আমাৰ পাৰ্চেণ্টেজ আটাইতকৈ বেছি, কাৰণ বালিত দুটা বস্তু থাকে। প্ৰথম কথা হ'লে ইয়াৰ শিপাবিলাক খুব সঘনে ভিতৰলৈ, ইয়াৰ যিহেতু ছেকুলেণ্ট বা কেকটাছৰ শিপাত আপোনালোকে জানে খুব সূক্ষ্ম বা সৰু বা মিহি, ই সহজে মাটিত পেনিট্ৰেট কৰিবৰ কাৰণে বালিটো লাগে। আৰু দ্বিতীয় কথা, পানীটো ৰিটেইন কৰি নাৰাখে বা পানীটো ধৰি নাৰাখে, সেইকাৰণে আমি বালি ব্যৱহাৰ কৰোঁ। এতিয়া বালি যিহেতু আমি দিওঁ, গতিকে তাৰ আমি পৰচনটো আমি ধৰি লৈছোঁ, ইয়াত তিনিভাগ আমি বালি দিম বুলি আমি ধৰি লৈছোঁ। বালি মাটি আমি যি দিছোঁ সেইটো তিনিভাগ ধৰি লৈছোঁ, আমি ইয়াত আমি তিনিভাগ বালি মাটি দিলোঁ অনুমানিক। ইয়াতো বহুতে পাৰ্চেণ্টেজ হিচাপত কয়, খুব হাৰ্ড এণ্ড ফাষ্ট নাই, তথাপিতো বালি পাৰ্চেণ্টেজে সাধাৰণতে বেছি থাকে। কাৰণে মই বালি তিনিগুণ আমি দিওঁ। ইয়াৰ পাছৰ যিটো ইনগ্ৰিডিয়েণ্ট আহিল সেইটো হ'ল আমাৰ পাত পচা। খালি এটা কথা ইয়াত মনত ৰাখিবলগীয়া, যাতে পাত পচাটো সম্পূৰ্ণ শুকান হয়, যাতে এই ফাংগাছৰ কোনো প্ৰভাৱ নাথাকে। পাত পচা যিটো আপুনি দেখিছে, পাত পচাৰ এইটো আপোনাৰ পাত পচাৰ চেম্পল মই আপোনাক দেখুৱাইছোঁ, এইটো হ'ব পাৰে বা সম্পূৰ্ণ শুকান গোবৰ হ'ব পাৰে। খালি এটা কথা জৰুৰী, যাতে ইয়াত কোনো মানে নপচাকৈ যদি বস্তুটো দিয়ে তেনেহ'লে ফাংগাছ ডেভেলপ কৰিব, আৰু ফাংগাছ ডেভেলপ কৰিলে অসুবিধা কৰিব। আৰু আমাৰ জলবায়ু যিহেতু বৰষুণো বেছি, গতিকে ফাংগাছে পুলিটোৰ আগলৈ অসুবিধা কৰিব পাৰে। গতিকে সেই কথাটো খুব মন কৰিবলগীয়া। আৰু আমি ড্ৰাইলিফৰ পৰিমাণ, ড্ৰাইলিফৰ যিটো মানে পচন সাৰ, এইটো আমি সাধাৰণতে দুগুণমান দিওঁ। ইয়াত যদি তিনিগুণ দিওঁ, এইটো প্ৰায় দুগুণ আমি দিওঁ। এই দুগুণ আমি ইয়াত মিলাই দিলোঁ, মিলাই দিয়া হ'ল। ইয়াত এটা সুবিধা হয়, ই আপোনাৰ সাৰটোও যোগান ধৰিলে, মাটিটো ফচফচা কৰি থ'লে, আৰু গছৰ কাৰণে সাৰো যোগান ধৰিলে। ইয়াৰ পাছৰ যিটো ইনগ্ৰিডিয়েণ্টছ মই আপোনাক ক'ব খুজিছোঁ সেইটো হ'ল নিমখলি। নিমখলি আমি এটা পাৰ্ট দিওঁ, ইয়াত কোনো ধৰা বনা নাই, তথাপিতো এটামান পাৰ্ট আমি নিমখলি দিওঁ। নিমখলি কি কাৰণে দিওঁ, নিম আপুনি জানে যে ইনচেক্টিচাইড হিচাপে কাম কৰে আৰু সাৰ হিচাপে কাম কৰে। আৰু আজিকালি অৰ্গেনিকেলি এই বস্তুটো খুব বেছি ব্যৱহাৰ হয়, নিমখলিটো আমাৰ ঘৰ হাততো উপলব্ধ বা আপুনি মাৰ্কেটতো পাব। নিমখলি আপুনি এটা পাৰ্ট দিব পাৰে, জৰুৰী নাই যে ইয়াৰ এভাগেই দিব লাগিব বুলি কথা নাই, অকণমান কমো দিব পাৰে, কোনো কথা নাই। কিন্তু নিমখলি দিলে সুবিধা হয়, কাৰণ ই সাৰৰ কাম কৰিলে আৰু ই কীট পতংগৰ কাৰণে ই কাম কৰিলে। তাৰপিছত আমি বনমিল দিলোঁ। বনমিল আপোনালোকে জানেই আমাৰ ওচৰত উপলব্ধ, সেই একেটা কথাই আৰু মাৰ্কেটত আপোনালোকে পাব। বনমিল আপুনি জানে যথেষ্ট ফচফৰাছৰ যোগান ধৰে, গছ বা বাঁহৰ কাৰণে ফচফৰাছৰ দৰকাৰ হয়। ইয়াৰো এটা পাৰ্ট আমি সদায় মাটিখিনিত আমি মিলাই দিওঁ, মিলাই দিলে আপোনাৰ সুবিধা হয়। ইয়াৰ পাছত যিটো ইনগ্ৰিডিয়েণ্টছ মই আপোনাক ক'ব খুজিছোঁ সেইটো হৈ গ'লে আপোনাৰ কল বা আপোনাৰ কাঠৰ যিটো কয়লা, কাঠ কয়লা, এইটো আমাৰ শিল কয়লাটো নহয়, কাঠ কয়লা। ইয়াত দুটা কথা হয়, ইয়াতে কাৰ্বনটো থাকে আৰু দ্বিতীয়তে কি হয়, ই আপোনাৰ ফাংগাচিজাইডৰ কাম কৰে, মানে ভেঁকুৰ নাশকৰ কিছু ইয়াৰ প্ৰপাৰ্টি থাকে বুলি কোৱা হয়। গতিকে আমি কয়লাটো দিওঁ, ই আপোনাৰ মাটিটো পৰাচু কৰি ৰাখে, সেইটো এটা কথাত সুবিধা হয়। গতিকে কয়লাৰ টুকুৰা আমি ইয়াত আমি দিওঁ, ইয়াত কিছু পৰিমাণে আমি কয়লাৰ টুকুৰা দিওঁ। ইয়াৰ লগত আমি আন এটা ইনগ্ৰিডিয়েণ্ট যিটো আমি দিব পাৰোঁ এইটো হ'ল পাৰ্লাইট। পাৰ্লাইট, পাৰ্লাইট আপোনালোকে বহুতে জানে যে ইয়াত মানে কিহৰ কাৰণে ব্যৱহাৰ। প্ৰথম কথা, ই কিছু কৰি মানে পানী ৰিটেইন কৰি ৰাখে, আটাইতকৈ দৰকাৰী কথা মাটিটো ফচফচা কৰি ৰাখে। ই কেতিয়াও ভিতৰত আপোনাৰ শিপাটো আপোনাক গোটা মাৰি পেলাই বা পানী পৰাৰ পিছত মানে বহুত দিন ব্যৱহাৰ হৈছে, পানী দিওঁতে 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 এটা সময়ত কি হয়, যদি ইয়াত গুৰি পদাৰ্থ থাকে পিছত গৈ পেলাই শিপাটোত আপোনাৰ উশাহ নোপোৱা হৈ যায়, তাৰ কাৰণে আমি পাৰ্লাইটটো ব্যৱহাৰ কৰোঁ। বহুতে দেখা যায় এই ক্ষেত্ৰত বহুতে কি কৰে, আপোনাৰ সেই কৰ্কৰ টুকুৰা দিয়া দেখা যায়, কিন্তু কৰ্কৰ টুকুৰাটো এডভাইজেবল নহয়, তাৰ জেগাত পাৰ্লাইটৰ দিয়াটো দৰকাৰ। আপুনি পাৰ্লাইট যদি দিব পাৰে বেছি ভাল, পিছত মই কথা পাতিম বাৰু, তথাপিতো পাৰ্লাইটো দিব পাৰিলে ভাল। ইয়াৰ লগে লগে আমি আৰু এটা বস্তু আমি দিছোঁ, ভাৰ্মি কম্প'জ। খালি এটা কথা মনত ৰাখিব, ভাৰ্মি কম্প'জ যাতে সম্পূৰ্ণ পচা হয়, এইটো কিন্তু খুব জৰুৰী কথা।
পচিব সম্পূৰ্ণ পচা ভাৰ্মিকম বজাব লাগিব ফ্ৰেছ ভাৰ্মিকম দিলে বা অসুবিধা হ'ব পাৰে আৰু গোবৰ যদি দিয়ে আপুনি দিব পাৰে কেলাগে পচা হ'ব লাগিব সম্পূৰ্ণ কাৰণ নপচিলে কি হ'ব ফাংগাছ ডেভেলপ কৰিব আৰু আমি কৈছোঁ যে আমাৰ জলবায়ু যিহেতু ফাংগিচাইডৰ মানে অসুবিধা থাকে বা যিহেতু বৰষুণ বেছি গতিকে ফাংগাছৰ প্ৰাদুৰ্ভাৱ অলপ বেছি গতিকে সি অসুবিধা কৰিব পাৰে গতিকে ইয়াৰো আমি এটা পাৰ দিলোঁ এইখিনিতে মই এটা কথা কৈ থওঁ এইটো কোনো এনেকুৱা জৰুৰী নহয় যে এইকেইদিনত গিনদিয়া ইনগ্ৰিডিয়েণ্টে হ'ব লাগিব নেকি পৰিৱেশ সাপেক্ষে জেগা সাপেক্ষে দুই এটা ইনগ্ৰিডিয়েণ্ট মানুহে বদলি কৰি লোৱা দেখা যায় বা আপুনি ইয়াৰ যদি কিবা দুই এটা বস্তু নাইও তথাপিতো আপুনি ব্যৱহাৰ কৰিব পাৰে কিবা কাৰণে যদি আপোনাৰ হাতত বনমিল নাই বা আপোনাৰ নিমখলি নাই তথাপিতো আপুনি ব্যৱহাৰ কৰিব পাৰে খালি এটাই কথা জৰুৰী যাতে ইয়াত বালিখিনি চাফিচিয়েণ্ট থাকে কাৰণ বালি সাধাৰণতে পোৱা যায় বহুতে শিলৰ টুকুৰাও দিয়া দেখা যায় সেইটো দিয়া যায় ককপিটো বহুতে এডভাইচ কৰে কিন্তু আমি যিহেতু গম পাওঁ যে ককপিতে যিহেতু পানীটো ৰিটেইন কৰি থয় বা পানীটো ধৰি থয় সেইকাৰণে আমি ককপি ব্যৱহাৰ নকৰোঁ বহুতে কৰা দেখা যায় তাৰ সুফল বিফল হৈছে তেওঁলোকে গম পাব তথাপিতো মোৰ এডভাইচ মতে ককপিটো ব্যৱহাৰ নকৰিলে ভাল এই ক্ষেত্ৰত কাৰণ দেখা যায় যে পানীটো যদি ৰিটেইন কৰে তেনেহ'লে ফাংগাছ হোৱাৰ প্ৰৱণতা বেছি থাকে আৰু আমাৰ জলবায়ু যিহেতু ফাংগাছৰ প্ৰৱণতা ইনেও বেছি গতিকে ইয়াত অসুবিধা এই ক্ষেত্ৰত আমি এটা কাম কৰোঁ আমাৰ মাটিটো চাই পেলাই আমি সাধাৰণতে অকণমান ফাংগিচাইড দিবলৈ আপোনাক এডভাইচ কৰোঁ ফাংগিচাইডৰ ঢেৰ বস্তু প্ৰডাক্ট থাকে মাৰ্কেটত চাপ বুলি এটা প্ৰডাক্ট আছে যিটো আপোনালোকৰ সকলোৱে চিনাকি ইয়াৰো এটা ভাগ আমি মাটিখিনিত মিলাই ল'ব পাৰোঁ চাপৰ আমি এটা পাৰ্চেণ্টেজ আমি মিলাই ল'লোঁ অলপমান কোনো ধৰা বনা নাই তথাপিতো এটা পাৰ্চেণ্টেজ আমি আধা চামুচ বা এক চামুচমান আমি চাপৰ যদি গুড়ি মিলাই লওঁ তেতিয়া মই আশা কৰিম যাতে ইয়াত যাতে ফাংগাছৰ প্ৰাদুৰ্ভাৱ যিটো থাকে সি কিছু কাম কৰিব ইয়াৰ পিছতে যিখিনি আমি বস্তু দিলোঁ গোটেই ইনগ্ৰিডিয়েণ্টখিনি ভালকৈ আমি মিলাই দিলোঁ হাতেৰেও মিলাই দিব পাৰোঁ যিহেতু মই ফাংগিচাইড দিছোঁ গতিকে মই এখন খুৰপিৰে মিলাই দিছোঁ বা এইখিনি আমি মিলাই ল'লোঁ সম্পূৰ্ণ মিলাই ল'লোঁ ভালকৈ আমি মিলাই ল'লোঁ মিলাই লোৱাৰ পিছত আমি এটা কথা মন কৰিব লাগিব যিটো পাত্ৰত আমি এই পুলিটো ৰুম বা যিটো পাত্ৰত আমি চেকুলেণ্টৰ পুলি ৰাখিম যাতে তাত প্ৰপাৰ ড্ৰেইনেজ হয় এইটো কথা খুব জৰুৰী ড্ৰেইনেজ যাতে হয় ড্ৰেইনেজ হ'ব কাৰণে আমি ব্যৱহাৰ কৰি দিব লাগিব আৰু সেই ক্ষেত্ৰত মই দেখুৱাম যে এটা পত্ৰ যিটো আমি ব্যৱহাৰ কৰিম সেই পত্ৰ যাতে ড্ৰেইনেজ হ'ল চাফিচিয়েণ্ট থাকে চাফিচিয়েণ্ট যাতে ড্ৰেইনৰ হ'ল থাকে সেইটো এটা খুব জৰুৰী কথা ড্ৰেইন যদি হ'ল থাকে তেনেহ'লে ইয়াত পানীটো কেতিয়াও ক্লক নহয় বা জমা হৈ নাযায় সেইটো কথাৰ কাৰণে এনেকুৱা পথ দৰকাৰ এইটোৱে হ'ব লাগিব কোনো কথা নাই আপুনি চিৰামিকৰ ব্যৱহাৰ কৰিব পাৰে খালি তলত ফুটা থকাটো জৰুৰী যাতে পানীটো সহজে ওলাই গুচি যায় বহুতে চিৰামিকৰ ব্যৱহাৰ কৰে কাৰণ দেখিবলৈ অতি সুন্দৰ আমাৰ হাততো আছে বা মাৰ্কেটত আজিকালি উপলব্ধ আৰু ভিতৰত থলে অত্যন্ত সুন্দৰ দেখি তাৰ কাৰণে চিৰামিক ব্যৱহাৰ কৰা যায় আজি মই আপোনাৰ এই পথটোত মই আপোনালোকক ব্যৱহাৰ কৰি দেখুৱাম ইয়াৰ পাছত কি কৰিলোঁ আমি ইয়াত আমি কিছুমান মাটিত আপোনাৰ পট ভঙা মানে মাটিৰ আপোনাৰ মাটিৰ পাত্ৰ ভঙাৰ টুকুৰা আমি তলত দি ল'লোঁ দি লওঁ যাতে ইয়াৰ পৰা বালিখিনি সহজে ওলাই নাযায় আৰু তলৰ যিটো ড্ৰেইনেজ ছিষ্টেমটো যাতে খুব ভাল হয় কাৰণ ড্ৰেইনেজ ভাল হওঁতে একেবাৰে জৰুৰী যদি পানী জমা হয় তেনেহ'লে আপোনাৰ চেকুলেণ্ট মৰা চেকুলেণ্ট বা কেকটাছ দুইটাই মৰাৰ সম্ভাৱনা বেছি থাকে ইয়াৰ পাছত আমি যিটো ইনগ্ৰিডিয়েণ্টছ আমি ৰেডি কৰিলোঁ সেই ইনগ্ৰিডিয়েণ্টছটো আমি লাহে লাহে ইয়াত ভৰাই দিলোঁ লাহে লাহে ইয়াত ভৰাই দিলোঁ ইয়াৰ পাছত যিটো আমি পুলি ৰুম সেই পুলিটো ধৰি লওক আমি পুলিটো ৰুম এই পুলিটো আমি উঘালাৰ আমি যদি ট্ৰেন্সপ্লেণ্ট কৰাৰ কথা ভাবিছোঁ বা ইয়াত ৰোৱাৰ কথা যদি আমি ভাবিছোঁ তেনেহ'লে পুলিটো আমি উঘালি পেলাই অলপ জোকাৰি দিলে পুলিটো উঘালি পৰা যাব ইয়াত আপোনালোকে দেখিছে যে ইয়াত দেখিছে পাত পচা ইয়াত যথেষ্ট আছে আৰু ইয়াত কোনো তেনেকুৱা মানে এনেকুৱা বস্তু নাই যিটোৱে মাটিটো মানে পানীটো ধৰি ৰাখিব পাৰে নাই গতিকে ইয়াৰ শিপাবোৰ আপোনালোকে লক্ষ্য কৰিছে অত্যন্ত মিহি শিপা গতিকে ইয়াক সহজে মাটিত যাতে সোমাই যাব পাৰে তেনেকুৱা শিপা লাগে আৰু পানীটো যাতে জমা হৈ থাকিব নোৱাৰে তেনেকুৱা ধৰণৰ মাটি ইয়াত দৰকাৰ হয় সেইকাৰণে মাটিটো সাধাৰণ আমি কমন চইলটো আমি সাধাৰণতে গাৰ্ডেন চইলটো আমি সাধাৰণতে চেকুলেণ্টত বা কেকটাছত আমি ব্যৱহাৰ নকৰোঁ ইয়াৰ পাছত যিটো কাম থাকিল ইয়াত যদি বেয়া পাত থাকে পুৰণা পাত থাকে সেইকেইটা আপুনি আঁতৰাই দিলে পুৰণা পাতকেইটা আঁতৰাই দিলে বা পাতখিনি আঁতৰাই দিলে চফা কৰি দিলে আৰু ইয়াৰ পাছত আপুনি এই যিটো পট ল'লে তাৰ মাজত এটা গাঁত কৰি ল'লে বা অকণমান কমাই ল'লে এইটো কৰিব পাৰি আমি অলপ ইয়াৰ ইনগ্ৰিডিয়েণ্টছখিনি অলপ কমাই ল'লোঁ লৈ পেলাই পুলিটো তাতে বহাই ল'লোঁ লৈ পেলাই সুন্দৰকৈ বাকী থকা মাটিখিনি আমি লাহে লাহে ইয়াৰ দাঁতিত আমি দি দিলোঁ দি দিয়াৰ পাছত এটা কথা মন কৰিবলগীয়া ইয়াক আমি কেতিয়াও লগে লগে বাহিৰলৈ উলিয়াব নোৱাৰোঁ এই সময়ত ই যিহেতু মানে চনকা হৈ আছে বা নতুন হৈ আছে গতিকে ইয়াক আমি বাহিৰলৈ উলিয়াই দিব নোৱাৰোঁ আৰু ইয়াক লাহে লাহে আমি বাহিৰলৈ উলিয়াই যাব প্ৰথমতে দুই তিনিদিন আমি ইয়াক ঠাণ্ডাত ৰাখিব লাগিব আৰু ইয়াৰ পাছৰ কামটো হ'ল ইয়াত সামান্যভাৱে আমি পানী দিলোঁ যাতে পানীটো এবাৰ ইয়াতে ড্ৰেইন হৈ পেলাই ওলাই গুচি যায় সেইটো কথা কিন্তু জৰুৰী এবাৰ যাতে ড্ৰেইন হৈ পেলাই গুচি যায় আৰু ইয়াক আমি লাহেকৈ ঠাণ্ডা জেগাত আমি ৰাখি দিলোঁ ঠাণ্ডা জেগাত ৰাখি দিয়াৰ পিছত কিছুদিন পিছত যেতিয়া ইয়াৰ এডজাষ্ট হ'ব তেতিয়াহ'লে সাময়িকভাৱে আমি গৰম জেগালৈ নিব পাৰোঁ তো মই ভাবোঁ যে এইখিনি কথাই আপোনাৰ জৰুৰী আছিল প্ৰথম কথাটোৱে হ'ল আপুনি চেণ্ডি চইল দিলে য'ত আপোনাৰ মাটিৰ পৰিমাণ একেবাৰে নাথাকে বা মাটিত আপুনি চালিও দিব পাৰে বা অকণমান গোটা একেবাৰে ডাঙৰ মিহি নহ'লেও অন্ততঃ গাঁত অলপ যদি ডাঙৰ বালি হয় তেনেহ'লে অত্যন্ত সুন্দৰ এই চেকুলেণ্ট বা কেকটাছৰ কাৰণে যিহেতু এইটো পানী কম জেগা হোৱা উদ্ভিদ
আৰু দ্বিতীয় কথাকিটা বাকি কিটা ইনগ্ৰেডিয়েন্স আপোনালোকলৈ চিনাকি কৰি দিলোঁ প্ৰত্যেকৰ নিজৰ ৰোল বেলেগ বেলেগ আৰু এইটো মই আপোনাক ক'লোঁ যে ইয়াৰ ভিতৰত যদি কোনোবা ইনগ্ৰেডিয়েন্স আপোনাৰ কম বেছি আছে ষ্টিল আপুনি এইটো কথা মেইনটেইন কৰিব পাৰে ইয়াত কোনো সুবিধা নাই আৰু কোনো হাৰ্ড এণ্ড ফাষ্ট নাই খালি এটাই কথা মনত ৰাখিব পানী জমা নোহোৱা হলে ভাল নহয় হ'বই লাগিব কাৰণ পানী জমা হ'লে চেকুলেণ্টে ছাৰ্ভাইভ নকৰে বা কেকটাছ হ'লেও ছাৰ্ভাইভ নকৰে ইয়াৰ পিছত মই এটা কথা আপোনালোকক কৈ থওঁ অত্যন্ত যিটো জৰুৰী সেইটো কথাটো হ'ল চেকুলেণ্টৰ ক্ষেত্ৰত দেখা যায় বা আমি গমো পাইছোঁ বহুতৰ ক্ষেত্ৰত যদি টেপৰ পানী যিহেতু ব্যৱহাৰ কৰে টেপৰ পানীটো সাধাৰণতে ক্লৰিন বা আপোনাৰ আইৰণ বেছি হোৱা দেখা যায় তো সেই আইৰণ বা ক্লৰিন যদি বেছি হয় তেনেহ'লে পুলিটোৰ কাৰণে অসুবিধা হ'ব পাৰে সেইকাৰণে মই আপোনাক এডভাইচ কৰিম যদি সম্ভৱ হয় আপুনি বৰষুণৰ পানী যদি দিব পাৰে অত্যন্ত ভাল বৰষুণৰ পানী গোটাই থৈ যদি দিব পাৰে কম কমকৈ তেনেহ'লে ই অতি উত্তম বা নহ'লেও মোৰ বোধহয় আপুনি যদি ফিল্টাৰ ৱাটাৰ যদি দিব পাৰে সেইটো হয়তো বেয়া নহ'ব পাৰে বা সেই ক্ষেত্ৰত মই ইমান ক'ব নোৱাৰিম কিন্তু ক্লৰিন বা আইৰণ যদি কণ্টেণ্ট হয় তেনেহ'লে অসুবিধা হ'ব পাৰে সেই কথাটো চাই লোৱাটো দৰকাৰ আৰু মই ভাবোঁ এই ভিডিঅ'টো আপোনাক এই ক্ষেত্ৰত সহায় কৰিছে আৰু যদি এই খবৰখিনিয়ে বা ইনফৰ্মেশ্যনখিনিয়ে আপোনালোকক কিছু সহায় কৰিছে তেনেহ'লে মই ভাবোঁ আমাৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব তাতে মই আৰু এটা কথা আপোনালোকক যোগ কৰি থওঁ যিহেতু আমি চেকুলেণ্ট আমি ৰাখোঁ আমাৰ নাৰ্চাৰীত গতিকে আমাৰ এখন লিফলেট আপোনালোকৰ কাৰণে যোগাৰ কৰি থৈছোঁ বেছিক যিকেইটা কথা জানিবৰ কাৰণে সেইকেইটাৰ থৈ দিওঁ আপুনি কিছুমান কথা গম পাব সদৌ শেষত মই আকৌ এটা বস্তু আপোনালোকক ৰিপিট কৰি দিছোঁ কাৰণ আপোনালোকে এই বালি বস্তুকেইটাৰ কথা গম পালে প্ৰথম বস্তুটো হ'ল তিনিভাগ যিটো মই ক'লোঁ সেইটো আপোনাৰ বালি চেণ্ডি চইল আপোনালোকে দিলে পাত সাৰ যিটো আপোনাৰ দুভাগ দিলে তাৰপিছতে নিম খলি তাৰ এভাগ দিলে বা আপোনাৰ বন মিল তাৰ এভাগ দিলে আৰু ভাৰ্মি কম্পজ আপুনি এভাগ দিলে আৰু ইফালে আপোনাৰ পাৰলাইট আপুনি এভাগ দিলে আৰু ভাৰ্মি কম্পজ আপুনি এভাগ দিলে ইয়াতে এটা কথা জৰুৰী যে আপুনি যিয়ে ভাৰ্মি কম্পজ বা আপুনি সাৰ দিয়ে সাৰ পাত সাৰ বা আপুনি ভাৰ্মি কম্পজ আমি যিটো ব্যৱহাৰ কৰোঁ এই দুইটা যাতে শুকান হয় তাত কোনো যাতে ময়শ্চাৰ ভাৱ নাথাকে কাৰণ ময়শ্চাৰ থাকিলে তাত ফাংগাছৰ প্ৰব্লেম আহিব আৰু চাফ আমি ইনিচিয়েলি অকণমান ইয়াত মিলাই দিছোঁ খুব ঘনাই আপুনি চাফ দিব নোৱাৰে বা নেলাগে দিব সেইটো কোনো প্ৰয়োজন অনুভৱ নকৰে যদি পানী কমাই দিয়ে তেনেহ'লে সেইটো অসুবিধা আমাৰ নাথাকে তথাপিতো মই আৰম্ভণিতে যিহেতু দি লৈছোঁ যিহেতু আমাৰ জেগাডোখৰ বিশেষকৈ বৰষুণৰ কাৰণে খুব বেছি প্ৰণ বা ইয়াত খুব বেছি বৰষুণ হয় বা কেনেবাকৈ কিবা কাৰণে ফাংচাৰ থাকিব পাৰে সেইকাৰণে মই গোটেই মাটিখিনি হয়তো আধা চামুচমান ফাংচাইড দি লৈছোঁ আৰু ভাবোঁ মই ভাবোঁ এইখিনি কথাই আপোনালোকক কিছু সহায় কৰিব আৰু ইয়াৰ পাছতো যদি আমাৰ কিবা কুৱেৰিজ থাকে আমি ফোনত কথা পাতিব পাৰিম বা আপোনালোকে বিভিন্ন ছ'চিয়েল মিডিয়াৰ যোগেদিও আপুনি বহুতখিনি কথা আপোনালোকে হয়তো গম পাব মই ভাবোঁ সেইদৰে আপুনি কিছুমান সুন্দৰ চাইক্লোন বা কেকটাছ ৰাখি পেলাই আপোনাৰ ঘৰখন ধুনীয়াকৈ ৰাখিব পাৰিব ধন্যবাদ।